নিউজ18ৰ সমূহ দৰ্শকক মই বৰ্ষা মিশ্ৰই স্বাগতম জনাইছোঁ। লৈ আনিছোঁ এটা এণ্টাৰটেইনমেণ্ট জগতৰ খবৰ। এইবাৰ অসমীয়া ছবি নহয়, তেলেগু ছবিত ভুমুকি মাৰিব অসমৰ জনপ্ৰিয় মুহুমুই অভিনেত্ৰী প্ৰীতি কংকনাই। কিন্তু কি ছবি কৰিব? অসমীয়া জনপ্ৰিয় অভিনেতা অভিনেত্ৰীসকলৰ ভিতৰত প্ৰীতি কংকনা হৈছে অন্যতম। প্ৰায়ে প্ৰীতিৰ ছ'চিয়েল মিডিয়াত ফটো ভাইৰেল হৈ থাকে। প্ৰীতিৰ ছ'চিয়েল মিডিয়াত আছে বহু হাজাৰ ফলোৱাৰ্ছ। অসমীয়া ছবি ৰঘুপতিত ৰবি শৰ্মাৰ বিপৰীতে অভিনয় কৰিছিল প্ৰীতি কংকনাই, আৰু তাৰ পিছতে প্ৰীতি কংকনাৰ জনপ্ৰিয় আৰু দুগুণহে বৃদ্ধি হৈছে। এইবাৰ তেলেগু ছবিত অভিনয় কৰিব প্ৰীতি কংকনাই। স্বামী সীমান্ত শেখৰে ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছে প্ৰীতিৰ শ্বুটিঙৰ দুখন ফটো, আৰু ইয়াৰ পিছতে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে প্ৰীতি কংকনাৰ এই ফটো দুখন। অনুৰাগীয়ে এতিয়া চাবলৈ অপেক্ষা কৰি আছে প্ৰীতি কংকনাৰ আহিবলগীয়া ছবিখন। নিউজ18ৰ সাংবাদিকৰ সৈতে হোৱা এক বাৰ্তালাপত প্ৰীতি কংকনাই জনায় যে বৰ্তমান তেওঁৰ শ্বুটিং হায়দৰাবাদৰ ৰামোজী ফিল্ম চিটিত হৈ আছে, আৰু যাৰ কাৰণে এতিয়া যথেষ্ট আনন্দিত প্ৰীতি কংকনা। এই ছবিখনৰ নাম হৈছে বৰ্ধমান গোবিন্দম, আৰু এতিয়া সকলোৱে অপেক্ষা কৰি আছে ছবিখন মুক্তি হোৱাত। লগতে প্ৰীতি কংকনাই কয় যে এয়া হৈছে তেওঁৰ প্ৰথম তেলেগু ভাষাৰ ছবি। তেলেগু ছবিত অভিনয় কৰিবলৈ সুযোগ লাভ কৰি খুব আনন্দিত প্ৰীতি কংকনা। এতিয়া সকলো অনুৰাগীয়ে অপেক্ষাৰে ৰৈ আছে প্ৰীতি কংকনাৰ আহিবলগীয়া ছবিখন চাবলৈ। ছবিখন কেতিয়া মুক্তি হ'ব সেই বিষয়ে একো কোৱা নাই প্ৰীতি কংকনাই। আৰু ইয়াৰে সৈতে মই বৰ্ষা মিশ্ৰই বিদায় লৈছোঁ। চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। আমি আছোঁ ফেচবুক, ইউটিউব, ইনষ্টাগ্ৰাম, টুইটাৰ, থ্ৰেডছ সকলোতে, আৰু সকলো ধৰণৰ বা বাতৰি সময়ে সময়ে আপোনালোকৰ বাবে লৈ আনিম। চাই থাকিব নিউজ18।